Juge, bit-bit-bit, lo avatar. Narot, narot. Nami turun te juga mayak, mati lo ya nak. Narayan, narayan, narayan. Ti kasih prabo, mau etiai koi juga mayak, mati anisu. Alubhai, solidar ubli. বৃন্দাবনলৈ যাবলৈ নাই হোৱা, কৃষ্ণৰ জন্ম হোৱা নাই আকৌ তই বৃন্দাবনৰ গানটো গালিগে মনত পেলাইছিলো, মনত পেলাইছিলো, মনত আছে নাই? বাৰু হ'ব, তেনে তই ৰুদ্ৰটোকে কৰিবি, ৰুদ্ৰ শিৱ এই জতাধাৰী শিৱ, তোৰ চুলিখিনি এনেই জতা লগা, তই ৰুদ্ৰ ভাৱটোকে তই কৰিবি দেই। ঘটি যাম বাৰু, নাটটো বেয়া নহ'ব, এই ভালেই কৰিব যেন লাগিছে। কৰিম কৈছো যেতিয়া কৰিমি, প্ৰেক্টিচটো কৰি ল'লে হৈ যাব। আমাৰ বাইন দাইটি ওচৰলৈ গৈ গোটেই নৃত্যখিনি শিকি ল'ব লাগিব, এতিয়াই কৰা হ'ব। আৰু ল'ৰাখিনি, গোটেই গাঁৱৰ ল'ৰাখিনি মাতিব লাগিব, আমি চাৰিটা বা তিনিটাই নকিডাল কৰিম। বল বল, তেনে গাঁৱৰ ল'ৰাবোৰ গোটাওগৈ বল।